Halo dia, halo dia, halo dia. Are ya, ya saya hati. Lokasi mana? Kokak, Aro khana location or short itu ta building or building construction or kam jeto hoi ase itu jeto agor pra hoi ase khwage na ita lage Navabarkhor sokoloi agotia koi shubhechha janaisu agotia koi mane ki aro aji 31 december aro aro ei 31 december mane especially ami eta horu khurake mane eta usorote mane kejonman gutkhai mane eta khana khabola aisu khana to khabola aisu ami sorola potharot ei sorola potharor usorote eta building construction or kam ei arambho hoi ase যেটো আগতে মই এবিলাক ভিডিও বনাইছিলোই আৰু এই সুন্দৰ লোকেচনটোতে আমি এটা মানে খৰুখুৰাকে মানে খানা খাবলৈ আহিছো খৰুখুৰা মানে কি আৰু 7 জনমান লগ হৈ মানে এখন টমটমত আমি খানাটো খাবলৈ আহিছো আৰু আপোনালোকে যেহেতু দেখিছে আৰু এই লোকেচনটোতে আমি যেহেতু খানাটো খাম শান্তি মানে শান্তিভাৱে এটা মকলি লোকেচনত আমি বছৰটো মানে বিদায় দিম আৰু আহিবলগীয়া বছৰটোৰ সকলোৱে যাতে সুখময় হয় তাৰে কামনা কৰিছো আৰু আপোনালোকে ভিডিওটো চাই থাকিব ইয়াতে মানে মই আহতে কত মানে ভাইটি দুটা মানে লগ পালো এ ভাইটি কিটা তোমাৰ নামটো কি নমস্কাৰ মোৰ নাম শ্রী মানৱজ্যোতি শইকীয়া কত পঢ়িছা হংকটা বিকিনি ঢকুৱাখানা কোন ক্লাছৰ আছে 7 এতিয়া পুৰণা বছৰটো কি বুলি কবা 2022 চনটো মানে তোমাৰ অনুভৱটো কোৱাছ নি অকমান ভালে কেনেকুৱা লাগিলে ভালে লাগিলে এটা নতুন কি চেনিলে পাবা এ ভাই এটো লে পাবা হ্যাঁ বাকি নতুন বছৰ মানে যেটো আহি থকা নতুন বছৰ এই নতুন বছৰত তুমি শুভেচ্ছা জনাব পাৰিবা নে সবকে জনাম ধুনিয়াকে জনাই দিয়াছোন তোৰ 2023 চনলে আপোনাক স্বাগতম জনাইছো আৰু 2023 চনলে আপোনাক ভালে কৰিলে যায় এ আপোনাক কামনা জনালো সুন্দৰ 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 আৰু তোমাৰ নামটো মোৰ নাম নমস্কাৰ মোৰ নাম শ্ৰী ৰাজদীপ বৰাগোহাঁই হয় তুমি কোন ক্লাছত আছ মই ক্লাছ 6ত তোমাৰ লগৰটোৱে কৈছে তুমি বোলে গান চান গোৱা বোলে হয় নেকি গান ভাব দিয়া অকণমান লাজ কৰিছে নতুন বছৰ তোমালৈ শুভেচ্ছা থাকিল দেই কান্দিছা না কান্দি দে অকণমান কন্দা নাই বাৰু বৰ্তমান লাগে চাওঁ চাওঁ বাৰু চকুপানী ওলাই আছে যেন লাগিছে ব্যাস কটা স্টাইল চাওক কান্দিবা বুলি যেতে বছৰটো শেষ কান্দিবলৈ মন নাই মানে Oh,